এফালৰ পৰা হল বজাৰ গৃহ কোনোবা ব্যৱসায়ীয়ে নিজে খুলিলে বেৰ চালি বাকীখিনি ভাঙিবলৈ বজাৰথলীত নামিল আৰক্ষী প্ৰশাসনৰ বৃহৎ দল এয়া জোৰাবাদ বৰদিশাত সংযোগী ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য পুৱাই পথৰ দাঁতিত গঢ় লৈ উঠা ক্ষুদ্ৰ দোকানসমূহত চলিল প্ৰশাসনৰ উচিত অভিযান ঘটনাস্থলীত কোনো উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি নহবলৈ প্ৰশাসনে মোতায়ন কৰিলে বৃহৎ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী দীৰ্ঘ দিনৰে পৰা একাংশ ব্যৱসায়ীয়ে পদপথ বেদখল কৰি দোকান দিয়াৰ অভিযোগ নলাসমূহ বেদখল কৰি চলাই আহিছিল ব্যৱসায় ক্ৰিয়েটিভ বানৰ অন্যতম কাৰণ দোকানসমূহ এই অভিযোগ জিলা প্ৰশাসনৰ যিটো আমাৰ মানে যোৰাবাটৰ পৰা এটা ড্ৰেইন গৈছে যোনটো পানী এইটো চাইডে ফ্ল' কৰে তাত মানে ডেফিনেট কিছুমান জেগাত এনেকুৱা হয় ব্লকেজ হয় সেই ব্লকেজবিলাক খুলিবৰ কাৰণে আমি এটা অভিযান কৰিছোঁ নেশ্যনেল হাইৱেলৈকে মানে সেইটো টাইমত অঁতৰোৱা হৈছিল কিন্তু কিছুমান জেগাত মানুহ কিছুমান আকৌ বহিছিলে সেইখিনি অঁতৰোৱা হৈছে আৰু ড্ৰেইনটো কিছুমান জেগাত মানে ক্লগিং হৈছে আমি দেখা পাইছোঁ জেগাত তো সেইখিনি জেগাও আমি অঁতৰাবৰ কাৰণে চেষ্টা কৰি আছোঁ এতিয়া বিগত সপ্তাহতে এই পথৰ ক্ৰিয়েটিভ বানৰ মাজেৰে পাৰ হৈছিল মুখ্যমন্ত্ৰীৰ কনভয় যি ভিডিঅ' ছ'চিয়েল মিডিয়াত ব্যাপকভাৱে চৰ্চা লাভ কৰিছিল আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ মোতায়নৰ বাবে উচিত অভিযান শান্তিৰে সম্পন্ন হ'ল পিছে প্ৰশাসনৰ ওপৰত যথেষ্ট খং ক্ষোভ ক্ষুদ্ৰ ব্যৱসায়ী অভিযোগ দীৰ্ঘদিনৰ পৰাই দোকানৰ বাবদ কৰ আদায় দিছে আনহে নালাগে বৃহস্পতিবাৰেও মহলেৰে সংগ্ৰহ কৰিছিল কৰ ইমান দিন চলি আছে আমি হ'লে বহিছে আমি মাচুল দিকিনিয়ে বহি আছে আমি আমি হ'লে এতিয়া ক'ত যাম আমি ল'ৰা ছোৱালী কেনেকুৱা পালিম আমি এইটোতো কথা আমাৰ জাগা লাগে এতিয়া মহলদাৰে লৈছে আমি মাচুল দি আছোঁ হয়নে নহয় হয় নি কোন যে মহলদাৰে আগত জানেই যদি আমাক বুজাই ক'লে কোনো মাল নানিলেহেঁতেন যিখিনি আগৰে আছিল তাকে বিকিলেহেঁতেন ইফালে হাজোৰ দক্ষিণ চিংৰা গ্ৰেজিং ৰিজাৰ্ভতো চলিল প্ৰশাসনৰ উচিত অভিযান প্ৰায় 200 জনীয়া বিশাল আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়ন কৰি চলালে উচিত অভিযান জে চি বি বুলডোজাৰে ভাঙিলে সন্দেহজনক লোকৰ ঘৰ ৰিজাৰ্ভখনৰ গো চৰণীয়া পথাৰৰ ভূমিত 100তকৈ অধিক পুখুৰী খান্দিছিল বেদখলকাৰীয়ে বৃহৎ চৰকাৰী ভূমিত পুখুৰীৰ লগতে নিৰ্মাণ কৰিছিল অবৈধ বাসস্থান ইয়াতে আমি যিমান গম পাইছোঁ চক্ৰ বিষয়াৰ ৰিপৰ্টৰ পৰা ইয়াতে 7-8 ঘৰমান মানুহে অলৰেডি তেওঁলোকে ঘৰ বনাই আছিলে আৰু সৰু ডাঙৰ বিভিন্ন আমি পুখুৰী দেখা পাইছোঁ তো গতিকে আমি ঘৰখিনি ইতিমধ্যে খালী কৰিছে আৰু যাতে তেওঁলোকে আকৌ যাতে ইয়াতে আৰু আকৌ ঘৰ বনাই ল'ব নোৱাৰে তেনেকুৱা ধৰণে আমি গোটেইখিনি আমি উচ্ছেদ কৰিম লগতে পুখুৰীসমূহ আমি পাৰসমূহ আমি ভাঙি পেলাইছোঁ যোৰাবাটৰ পৰা মৌচম বৈশ্য আৰু হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ